আহিছো পুনৰ এক নতুন খবৰৰ মাজলৈ। আজি দেশৰ কোটি কোটি কৃষকে লাভ কৰিব ধন। আজি মুকলাই দিয়া হ'ব পিএম কিষাণ আঁচনিৰ ধন, আৰু একাউণ্টযোগে ধন ৰাখি লাভ কৰিব কৃষকে। আৰু বাৰাণসীত প্ৰধানমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই ধন। দেশৰ মুঠ 9,26,00,000 কৃষকে লাভ কৰিব এই ধন। আমি সবিশেষ জনাইছোঁ দৰ্শকসকলক। আজি দেশৰ কোটি কোটি কৃষকে লাভ কৰিব ধন। আজি মুকলাই দিয়া হ'ব পিএম কিষাণ আঁচনিৰ ধন। একাউণ্টযোগে ধন ৰাখি লাভ কৰিব কৃষকে। বাৰাণসীত প্ৰধানমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই ধন। দেশৰ মুঠ 9,26,00,000 কৃষকে লাভ কৰিব এই ধন। www.pmkisan.gov ত উপলব্ধ হ'ব হিতাধিকাৰীৰ নামসমূহ। আজি দেশৰ কোটি কোটি কৃষকে লাভ কৰিব ধন। আৰু একাউণ্টযোগে ধন ৰাখি লাভ কৰিব কৃষকে। আৰু বাৰাণসীত প্ৰধানমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই ধন। আৰু দেশৰ মুঠ 9,26,00,000 কৃষকে লাভ কৰিব এইসমূহ ধন। আৰু হিতাধিকাৰীৰ নামসমূহ www.pmkisan.gov ত উপলব্ধ হ'ব। আৰু কিদৰে পৰীক্ষা কৰিব হিতাধিকাৰীৰ তালিকা? প্ৰথমে www.pmkisan.gov ত লগ ইন কৰক। আৰু দেশৰ কোটি কোটি কৃষকৰ লাভ কৰিব, দেশৰ কোটি কোটি কৃষকে লাভ কৰিব কিছু সময়ৰ পাছতে ধন। মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে, কেইটামান ঘণ্টাৰ পিছতে লাভ কৰিব কোটি কোটি ধন। প্ৰথমে www.pmkisan.gov লগ ইন কৰক, আৰু কেইটামান ঘণ্টাৰ পিছতে লাভ কৰিব দেশৰ কোটি কোটি কৃষকে ধন। বেংকত জমা হ'ব কৃষক সন্মান নিধি আঁচনিৰ ধন। আমি পুনৰ কৈছোঁ, বেংকত জমা হ'ব কৃষক সন্মান নিধি আঁচনিৰ কিছু ধন। কেনেকৈ পাব পিএম কিষাণৰ 17নং কিস্তিৰ ধন? আৰু কেনেকৈ পাব পিএম কিষাণৰ 17নং কিস্তিৰ ধন? আমি জনাইছোঁ হিতাধিকাৰী তালিকাত আপোনাৰ নাম আছে নাই আপুনি কেনেকৈ চাব। প্ৰকৃত হিতাধিকাৰীয়েহে কিন্তু লাভ কৰিব 17নং কিস্তিৰ ধন। আমি পুনৰ কৈছোঁ, প্ৰকৃত হিতাধিকাৰীয়েহে লাভ কৰিব 17নং কিস্তিৰ ধন। আৰু প্ৰথমে www.pmkisan.gov লগ ইন কৰক, আৰু তাৰ কেইঘণ্টামানৰ পিছতেই দেশৰ কোটি কোটি কৃষকে লাভ কৰিব ধন। আৰু প্ৰকৃত হিতাধিকাৰী হ'লেহে লাভ কৰিব 17নং কিস্তিৰ ধন। আমি পুনৰ কৈছোঁ, প্ৰকৃত হিতাধিকাৰী হ'ব লাগিব, প্ৰকৃত হিতাধিকাৰী হোৱাৰ পিছতহে লাভ কৰিব 17নং কিস্তিৰ ধন। আৰু কিদৰে পৰীক্ষা কৰিব হিতাধিকাৰীৰ তালিকা? তাৰপিছত প্ৰথমে www.pmkisan.gov লগ ইন কৰক, আৰু তাৰ পাছত যাওক বেনিফিচিয়াৰী লিষ্টলৈ, আৰু তাৰ পিছতে যাওক বেনিফিচিয়াৰী লিষ্টলৈ, আৰু তাৰ পিছতে যাওক প্ৰথমে www.pmkisan.gov ত ক্লিক কৰক, আৰু তাৰ পিছতে বেনিফিচিয়াৰী লিষ্টলৈ যাওক। আৰু এই লিষ্টত আপুনি পাব এটা বিশেষ লিংক, আৰু লিংকত ক্লিক কৰি আপুনি দিব নিজৰ ৰাজ্যৰ নাম। লিংকত ক্লিক কৰি আপুনি আপোনাৰ নিজৰ ৰাজ্যৰ নাম দিব, আৰু সকলো তথ্য শুদ্ধকৈ পূৰণ কৰি ক্লিক কৰাৰ পিছতে আহিব আপোনাৰ নাম, আৰু তাৰ পিছতে দিব লাগিব জিলা আৰু গাঁও পঞ্চায়তৰ তথ্যসমূহ। আৰু সকলো তথ্য শুদ্ধকৈ পূৰণ কৰি ক্লিক কৰিব উক্ত লিংকত। আৰু আজি বাৰাণসীত প্ৰধানমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে মুকলি কৰিব এই ধন, আৰু একাউণ্টযোগে ধন ৰাখি লাভ কৰিব কৃষকে। আমি পুনৰ উল্লেখ কৰিছোঁ, প্ৰথমে www.pmkisan.gov লগ ইন কৰক, আৰু তাৰ কেইঘণ্টামানৰ পিছতেই কোটি কোটি কৃষকে লাভ কৰিব ধন।
ব্যাংকত জমা হব কৃষক সন্মান নিধি আঁচনির ধন, কেনেকৈ লাভ করিব পিএম কিষাণৰ 17 নং কিস্তির ধন, হিতাধিকারী তালিকাত নাম আছে নাই, সকলোখিনি তথ্য এই লিঙ্কত ক্লিক করলে আপোনালোকে লাভ করিব। আপোনালোকৰ নিজৰ নাম সমূহ আছে নাই, কিন্তু হিতাধিকারীজন প্রকৃত হিতাধিকারী হব লাগিব, প্রকৃত হিতাধিকারীহে লাভ করিব 17 নং কিস্তির ধন। আর কিদরে পরীক্ষা করিব হিতাধিকারী তালিকা, প্রথমে লিঙ্কটোত ক্লিক করিব আর তারপর যাব বেনিফিসিয়ারি লিস্টলৈ, আর এই লিস্টত আপুনি কিছু লিঙ্ক পাব আর লিঙ্কত ক্লিক করে আপুনি দিব লাগিব রাজ্যর নাম আর সকল তথ্য আপুনি শুদ্ধক পূরণ করে ক্লিক করিব লাগিব। আর রাজ্যর নাম দিয়ার পিছতে আপুনি জিলা গাঁও পঞ্চায়েতর সকল তথ্য দিব লাগিব আর সকল তথ্য শুদ্ধক পূরণ করে ক্লিক করিব লাগিব। তারপর গম পাব আপনার নাম আছে নাই, অর্থাৎ আজি দেশের কোটি কোটি কৃষকে লাভ করিব ধন। আজি মুকলাই দিয়া হব পিএম কিষাণ আঁচনি, সকল তথ্য প্রকৃত হিতাধিকারী সকল তথ্য শুদ্ধক লিঙ্কত ক্লিক করিব আর একাউন্ট যোগে ধন রাখি লাভ করিব কৃষকে। আজি বারাণসীত প্রধানমন্ত্রী আনুষ্ঠানিকভাবে মুকলি করলে এই ধন, দেশের মুঠ 9,26,00,000 কৃষকে লাভ করিব এই ধন। আর আমি পুনের কইসু, প্রথমে www.pmkishan.gov ক্লিক করক, স্ক্রিনত ইতিমধ্যে লিঙ্ক দিয়া হয়েছে, www.pmkishan.gov ক্লিক করে লগ ইন করক। মাজত মাত্র কেটামান ঘন্টা আর কেটামান ঘন্টার পিছতে কোটি কোটি কৃষকর বাবে ডাঙর খবর, কেন আজি কোটি কোটি কৃষকে লাভ করিব পিএম কিষাণ আঁচনির ধন।